এন বি নিউজৰ ৰুটছ এণ্ড ৰেম্পলৈ আহিছে এগৰাকী বিশেষ প্ৰতিযোগী। তেওঁ মিছেছ শিতানত অংশগ্ৰহণ কৰিছে। যিহেতু দেখিবলৈ পোৱা যায় বিধৱা বুলি ক'লেই সকলোৱে যেন ভাবিয়েই লয় যে জীৱনৰ পৰা সকলো ৰং হেৰাই গৈছে, নিজস্বতা সকলো যেন হেৰাই গৈছে। কিন্তু এইগৰাকী প্ৰতিযোগীৰ ক্ষেত্ৰত কিন্তু পৃথক দেখিবলৈ পোৱা গৈছে। মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে এগৰাকী মহিলা, মই তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ আপুনি ক'ৰ পৰা আহিছে? মই ইয়াৰ যোৰহাটৰে হয়। আপুনি স্বামী নথকাৰ পাছতো ৰুটছ এণ্ড ৰেম্পত অংশগ্ৰহণ কৰিবলৈ আহিছে, আপুনি আন দহজনৰ বাবে এক প্ৰেৰণা, কি ক'ব? মই ভাবোঁ কি নিজক কেতিয়াও মাৰি পেলাব নালাগে। যিজন গ'ল পৃথিৱীৰ পৰা তেওঁ মানে মনত ৰাখি পেলাই তেওঁকে মই মনত ধ্যায়, তেওঁ যে এতিয়াও মোৰ ওচৰত আছে তেওঁক নাই বুলি মই ভবা নাই। তো সেই তেনেকৈ মোৰ নিজৰ আকৌ জীৱনটো যিখিনি আছে সেইখন আকৌ আগুৱাই লৈ যাবলৈ বিচাৰিছোঁ। ভাবোঁ যে এয়াই জীৱনত শেষ নহয়, মানুহে আৰু আগবাঢ়ি যাব লাগে, নিজক কেতিয়াও মৰি যাবলৈ দিব নালাগে। হেৰুৱাজনটো হেৰাই গ'লেই, বাকী নিজেতো এতিয়া বৰ্তমান জীয়াই আছোঁ, গতিকে সেই জীয়াই থকা সময়কণ উপভোগ কৰোঁ। আৰু মানুহে নিজৰ যিহেতু জীৱনটো অমূল্য আৰু এবাৰ গ'লে আকৌ নাহে, প্ৰত্যেক মানুহে মানে মোৰ ফালৰ পৰা মই ক'ব বিচাৰোঁ যে জীৱনৰ প্ৰতিটো পল মানুহে মানে সুন্দৰভাৱে উদযাপন কৰিব লাগে, সৰু সৰু সুখবোৰ বুটলি ল'ব লাগে। আৰু জীৱনত মানুহৰ হতাশা থাকেই আৰু মানুহৰ সমস্যা থাকেই, তাকো হাঁহিৰে জিঙিব লাগে। হাঁহি আৰু তেনেকৈ আৰু, যিহেতু মোৰ দুটি সন্তান আছে, আজি যদি মই নিজকে মাৰি পেলাওঁ মনৰ পৰা তেতিয়া মোৰ সন্তান দুটি কাৰ মুখলৈ চাই জীয়াই থাকিব, গতিকে সিহঁতৰো যাতে মোক দেখি হাঁহে আৰু জীৱনটোত যাতে মানে দেউতাকৰ অনুপস্থিতি অনুভৱ নকৰে, যে মায়ে মানে মই মাক আৰু দেউতাক হৈ দুয়োটাই মই একেলগে কৰিবলৈ চেষ্টা কৰিছোঁ তাহাঁতক আগবঢ়াই নিবলৈ, আৰু তেনেকৈ মই হেৰি কৰি আছোঁ আৰু। আজি আপুনি কৈছিলে যে আপোনাৰ সন্তানে আজি থ'বলৈ আহিছে আপোনাক মডেলিঙৰ কাৰণে। হয়, মোৰ ল'ৰা ছোৱালী দুটা যথেষ্ট ছাপৰ্টিভ হয় আৰু সিহঁতে প্ৰতি ক্ষেত্ৰত মোক আগবঢ়াই নিয়ে, সুখে দুখে মোৰ মানে সিহঁতেই মোৰ জীয়াই থকাৰ অনুপ্ৰেৰণা। আৰু আজি মোৰ ল'ৰাই নিজেই থৈ গৈছে, সি আহি পেলাই প্ৰত্যেক ক্ষেত্ৰত সি আগবঢ়াই দিয়ে আৰু মই এইকাৰণে সুখী। আৰু মোৰ ছোৱালীয়েও মোক আগবঢ়াই দিয়ে প্ৰত্যেক ক্ষেত্ৰতে, কেনেকৈ খোজকাঢ়িব লাগে কি কৰিব লাগে তাই মোক কালিয়েই শিকাই দিছে। ল'ৰাই ধুনীয়াকৈ কৈছে, ভয় কৰিব নালাগে, ভালকৈ কৰা, ইমানেই। ধন্যবাদ জনাইছোঁ আপোনাক। হেল্ল' ভিউৱাৰ্ছ, আই এম প্ৰিয়ম ৰঞ্জনা, মই গোলাঘাটৰ ছোৱালী হয় আৰু আজি মই যোৰহাট আহিছিলোঁ ৰুটছ এণ্ড ৰেম 2024 অডিশ্যন দিবলৈ। আৰু ইয়াত আহি বিৰাট ভাল লাগিছে, বিৰাট বেলেগ ধৰণৰ অলপ। মই আৰু শ্ব'জ কৰিছোঁ আগতে, সেই শ্ব'জখিনিৰ লগত কম্পেয়াৰ টু আজি ৰুট এণ্ড ৰেম যদি কম্পেয়াৰ কৰিবলৈ যাওঁ, ইয়াতে আমি আমাৰ ৰুটছখিনি বেছি ৰেচপেক্ট কৰি আছোঁ, মানে ৰেম্প আছে যদিও আমি আমাৰ ৰুটছখিনি ধৰি ৰাখিছোঁ। আৰু আজি মই নিজে মোৰ মাৰ 30 বছৰীয়া পুৰণা এযোৰ মুগা সাজ পৰিধান কৰি আহিছোঁ, সেইখিনিলৈ ইয়াতে আহিলোঁ আজি। আৰু ভাল লাগিছে, বহুতখিনি শিকিব পালোঁ প্ৰথম দিনাই। কণ্টেষ্টেণ্টছখিনি বহুত ভাল হয়, কম্পিটিশ্যন টাফ হ'ব আৰু যদি ছিলেক্ট হওঁ উই হোপ ফৰ দ্য বেষ্ট এণ্ড থেংক ইউ। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি মিছেছ শিতানত প্ৰতিযোগিতা আগবঢ়াইছে। হয় হয়, মই মিছেছ শিতানত অংশগ্ৰহণ কৰিছোঁ। ক'ৰ পৰা আহিছে? মই যোৰহাটৰ ৰজামৈদাম নিউ কলনী। কেনেকুৱা লাগিছে? বহুত বেছিয়ে ভাল লাগিছে, বিশেষকৈ এন বি নিউজৰ মই সমূহ পৰিয়ালবৰ্গক আন্তৰিক ধন্যবাদ জনাইছোঁ। তেওঁলোকে এখন বিশাল মঞ্চ আমাক দিছে, আমাৰ দৰে মহিলাসকলে যি চাৰিবেৰৰ মাজত সোমাই থাকে তেওঁলোকে নিজৰ সুপ্ত প্ৰতিভাখিনি বিকশিত কৰিবলৈ এখন মঞ্চ পাইছে। আগতেও কৰিছিলে নেকি? মই আগতে কৰা নাই, এয়াই মোৰ ফাৰ্ষ্ট ৰিয়েলিটি শ্ব'। হাজবেণ্ডৰ ফালৰ পৰা ছাপৰ্ট কেনেকুৱা আপোনাৰ? বহুত বেছি ছাপৰ্ট কৰে, তেওঁ মোক যেতিয়াই বিয়া পাতিছে, তেতিয়া মই হাই ছেকেণ্ডেৰী পঢ়ি আছিলোঁ, মানে পাছ কৰিছোঁ আৰু, তাৰপিছতে মোৰ বিয়া হৈছে আৰু তেওঁ তেনেকৈ মোক পঢ়া শুনাখিনি আগবঢ়াই নিলে, ডিগ্ৰী কৰালে, মাষ্টাৰ ডিগ্ৰী কৰালে। আৰু তাৰপিছতো যেতিয়াই মই ক'ৰবাত কিবা এটা জইন কৰিবলৈ যাওঁ, কবিতা আবৃত্তিয়ে হওক, ডিবেটেই হওক, বা নাটকেই কৰিবলৈ যাওঁ, তেওঁ মোৰ লগতে যায় আৰু মোক সদায় ছাপৰ্ট কৰে, সেইখিনি কৰিবলৈ আগবঢ়াই দিয়ে। আপুনি মডেলিঙৰ বাহিৰে আৰু কি কৰি ভাল পায় বা কি কৰি আহিছে, কিবা বেলেগ কিবা কৰিছে নেকি? মই অভিনয় কৰিছোঁ আৰু মোৰ মানে ইচ্ছা সেইটোৱে যে মই এখন ভাল চিনেমাত অভিনয় কৰাৰ সুযোগ বিচাৰি আছোঁ। আচলতে ক'ৰবাত অডিশ্যন হ'লে মই আকৌ সেই অডিশ্যনো দিম, মোৰ এগৰাকী অভিনেত্ৰী হোৱাৰ বহুত ইচ্ছা আছে। তাৰ উপৰিও মই কবিতা আবৃত্তি কৰি বহুত ভাল পাওঁ। অকণমান অভিনয় কৰি দেখুৱাব নেকি? ঠিক আছে, কৰিছোঁ বাৰু। হ'ব, আপুনি এতিয়া ধৰ্ম যুধিষ্ঠিৰ হ'ব নালাগে, এই সকলোবোৰৰ মূল আপুনি। মই এওঁ আহোঁতেই কৈছিলোঁ যে মই এইকেইজনীৰ লগত একেলগে খাব নোৱাৰোঁ, আৰু তেতিয়া আপুনি কি কৈছিল? আপুনি কৈছিলে নহয় তুমি একোৱেই কৰিব নালাগে। তেনেহ'লে আজি চয়নিকাই মোক ইমান কথা ক'বলৈ ক'ত সাহস পালে? আজি যদি এইখন ঘৰ মোৰ হ'লহেঁতেন, চুলি ছিঙি ডাল ডাল কৰিলোহেঁতেন। ধন্যবাদ। মই অভিনয় কৰি ভাল পাওঁ। অভিনয় অকণমান, মই শকুনি প্ৰতিঘটৰ শকুনি অকণমান অভিনয় দেখাইছোঁ।
ইমান চেষ্টা কি অথলে যাব পাৰে, ইমান পাপ কি এই পৃথিৱীয়ে সহ্য কৰিব পাৰে। মোৰা জন্ম সাধনাৰ সফলতা হৌ অদূৰ। দুৰ্যোধন, তুমি ৰাজ ৰাজেশ্বৰ আৰু মই দীনহীন অন্নহেৱী। তুমি শত জীৱিত ভাতাৰ জ্যেষ্ঠ আৰু মই শত মৃত পেতা তোমাৰ কনিষ্ঠ। তোমাতে মোতে ইমান প্ৰভেদ, অথচ ইমান আপোন। তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিদাতা, স্নেহৰ মাতুল। আৰু বেছি পৰ নাই, দিগন্ত পোহাৰি লহ লহ জিভা উঠি অগ্নি জ্বলি উঠিছে। ধন্যবাদ জনাইছোঁ, খুব সুন্দৰ হৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ। বাইদেউ, আপুনি কইনা সাজত আহিছে, বিয়া হৈছে এবাৰ, আকৌ এবাৰ হ'বলৈ মন আছে নেকি? সাজ প্ৰতিযোগিতা পাতিছে, আকৌ নতুনকৈ বোলো কইনা হয়নি, এনেকৈ আহিছোঁ। কেনেকুৱা হাজবেণ্ডৰ ফালৰ পৰা বা আপোনাৰ স্বামীৰ ফালৰ ঘৰৰ ফালৰ পৰা ছাপৰ্ট কেনেকুৱা? মা দেউতাহঁতৰ ফালৰ ছাপৰ্ট পাইছোঁ, দাদাহঁতৰ পৰাও, আৰু মই হাজবেণ্ডক সুধি লৈছোঁ এনেকৈ প্ৰতিযোগিতা এটা আছে সাজপাৰ দিব পাৰিম নে, তুমি বোলে ল'ৰা ছোৱালীকেইটা কেনেকৈ পাৰিবা। মই বোলো অকণমান হেৰি কৰি পেলাই যাব লাগিব, অকণমান ল'ৰা ছোৱালীয়ে দিগদাৰ কৰিলোঁ। বায়েক আছে, বায়েকে ৰখি দিব পাৰিব, লৈ আহিছোঁ এতিয়া। তাৰপিছত এনেকৈ আহিলোঁ আৰু। আজি ফাৰ্ষ্ট নেকি? ফাৰ্ষ্ট নহয়, মই এবাৰ নগাঁৱত দিছোঁ। ভাল লাগিছে, ভাল লাগিছে আজি আহি পেলাই। এইপিনে ৰিম্পী বাক পালোঁ, গৰিমা বাক পালোঁ, আপোনালোকক পালোঁ, ভাল লাগিছে। আৰু মডেলিঙৰ বাহিৰে আকৌ আপুনি আৰু কিহৰ লগত জড়িত? মই এনেই নাচোঁ, বিহু চিহু নাচোঁ, এনেকৈ নানাচোঁ এতিয়া দেই। তাৰপিছত এনেই আপোনাৰ নেগেৰা নাম গাওঁ এনেই, আৰু বৰগীত চৰগীত তেনেকৈ গাওঁ। নহয়, বৰগীত আৰু নেগেৰা নাম। অঁ, ঠিক আছে, ধন্যবাদ জনাইছোঁ। আৰু বহুকেইগৰাকী প্ৰতিযোগী আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। খুব সুন্দৰকৈ আহিছে আচলতে সাজি কাচি আমাৰ ৰুটছ এণ্ড ডেম্পৰ যি আমাৰ প্ৰতিযোগিতা, তেওঁলোকে অংশগ্ৰহণ কৰিবলৈ আহিছে। খুব ধুনীয়া সঁহাৰি যোৰহাটত দেখিবলৈ পোৱা গৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা আহিছে? মই যোৰহাট মেডিকেলৰ ফালৰ পৰা আহিছোঁ। ভাল লাগিছে আজি? ভাল লাগিছে। আগতেও কৰিছিলে? নাই, আজি ফাৰ্ষ্ট। অঁ, আৰু বেলেগ কিবা হেৰি, বেলেগ কিবা ক্ষেত্ৰৰ লগত জড়িত নেকি? ডান্সত ডান্স কৰোঁ। আপুনি আজি ফাৰ্ষ্ট নে? নাই, আগতেও কৰিছোঁ। মডেলিঙৰ বাহিৰে কি কৰি ভাল পায়? ডান্স কৰোঁ, এক্টিঙো কৰোঁ। ঠিক আছে, দুয়োগৰাকী ডান্স কৰি দেখুৱাব লাগিব কিন্তু আজি। আপোনাৰ ওচৰলৈ আহিছোঁ, যোৰহাটৰে নেকি আপুনিও? হয়, মই যোৰহাটৰে। মডেলিং আগতেও কৰিছে? প্ৰথম। মডেলিঙৰ বাহিৰে আৰু কি কৰি ভাল পোৱা? মই অভিনয় কৰোঁ আৰু গীত গাওঁ। হয়, গীত গাবনে অভিনয়? অকণমান গীত। ঠিক আছে। আহিবা তুমি দুপৰ নিশা, যেতিয়া পৃথিৱী হ'ব মৰমে আমাক বুকুত পচাই, সাগৰ বিচাৰিব সাগৰ বিচাৰিব সাৱৰীয়া ৰে, সাগৰ বিচাৰিব। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। আৰু আপুনি ক'ৰ পৰা আহিছে? মই যোৰহাটৰে হয়। হয়, আগতেও কৰিছিলে নে মডেলিং? আগতে মই বেছিদিন হোৱা নাই, কৰিবলৈ লৈছোঁ। মডেলিঙৰ বাহিৰে আৰু কি কৰি ভাল পায়? মই এক্টিং কৰোঁ, ডান্স কৰোঁ, গানো গাওঁ। আজি কি কৰিব? গানেই গাই দিওঁ অলপ। ঠিক আছে। হালিকি পুৱাৰ ৰদালি দেখিলে তোমালৈ মোৰ মনতে পৰে। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। এতিয়া আপোনালোক দুগৰাকীয়ে গান গায়, আপোনালোক দুগৰাকীয়ে ডান্স কৰে, তেনেহ'লে অকলে ডান্স কৰিব বিচাৰিছেনে নে দুয়োগৰাকী একেলগে ডান্স কৰি দেখুৱাব? আপোনালোকে গান গাব লাগিব। কি গানত ডান্স কৰিব? এজি গাই আৰু বিহু গাই দিলে। ঠিক আছে, অকণমান।
উঠি গৈছে নহয় তাৰপিছত আকৌ জোচনাহঁতে কিবা গান এটা গাই দিম এনেই উতি কৈছে নে হয় মুগাৰে মোহৰা ঐ তাতোত কৈ চেনে হৰৈ মাকো তাতোত কৈ চেনে হয় বহাগৰ বিহুতি ঐ ঐ নানাচি কেনে কৈ থাকো ফুল ফুলিছে বসন্ত তুমি জন্মনি বহাগত প্ৰতিটো বহাগতে মৰম যাচো তোমাক অন্তৰত গুণগুণকৈ ভোমোৰা ফুলে ফুলে পৰিছে থোপা থোপি নাহৰ তগৰ যেন বিহু তুলিছে এ জন্মনি তুমিয়ে মোৰ কামনা বাসনা তুমিয়ে মোৰ জীৱনৰ ভৰসা তুমিয়ে মোৰ বুকুৰ লগৰী ধন্যবাদ জনাইছোঁ।